কালি এটা মানে ডাঙৰ ঘটনা হৈ গ'ল, মানে এয়া আমাৰ জিতেন্দ্ৰৰ মোবাইলটো চুৰ হৈ গ'ল। এতিয়া মানে কেনেকুৱা চুৰ হৈ গ'ল জিতেন্দ্ৰৰ পৰা শুনি লওঁ, মানে কেনেকুৱাকৈ চুৰ হৈ গ'ল, তাৰমানে কেনেকুৱাকৈ চুৰ হৈ গ'ল কালি মোবাইলটো? কালি মই ডিউটি গৈছিলোঁ, ডিউটিৰ পৰা আহোঁতে ৰুমত মোবাইলটো থৈ দিলোঁ। থৈ তাৰপিছতে অলপ পিছতে মই গা ধুব আহিলোঁ। গা ধুব আহোঁতে ঠিক টাইমতে আৰু 4-5 জন মানে আহিছিল আৰু ৰুম বিচাৰি আহিছিল। মই তাতে কি এয়া চব ল'ৰা মানুহ নে? এয়া ল'ৰা মানুহ আহিছে। তাৰপিছত মই বাথৰুমৰ ভিতৰত আছোঁ, ভিতৰৰ পৰাই মাত দিলোঁ আৰু ৰুম আছে নেকি বুলি সুধিছিল। আৰু তেতিয়া মই ক'লোঁ যে ৰুম নাই, ইয়াত খালী নাই ৰুম। তাৰপিছত এটা আৰু কিছুমান সুধি আছে আৰু কৰোঁ কিছুমান কথাবিলাক সুধি থাকোঁতে মই আৰু কৈ আছোঁ ইফালৰ পৰা। তাৰপিছত সিহঁতে গুচি গ'ল। যাইছোঁ মই বাথৰুমৰ পৰা আহি আহি আহিলোঁ, আহি আহি ৰুমত সোমালোঁ। সোমাই দেখা পাওঁ যে মোবাইলটো নাই, মোবাইলটো নাই, মোবাইলটো লৈ গ'ল, মোবাইলটো লৈ গ'ল। তাৰপিছত ফোন কৰি চাইছা নে? সেইটো নম্বৰতো ফোন কৰি চাব লাগিছিল, চাইছা নে? চাইছিলোঁ, লগে লগে চুইচ অফ হৈ গৈছিল, চুইচ অফ দেখুৱাইছে। তাৰপিছত মানুহকেইটা দেখা নাপালোঁৱে আৰু। এতিয়া মই ৰুমত সোমাই চাওঁ, মোবাইলটো নাই, মানে মানুহকেইটা দেখা নাপালোঁ। দৰ্জাটো খোলাই আছে? দৰ্জা খোলা, দৰ্জা হৈ নাই, হোপ লগা আছিল। হোপটো লগাই মই গা ধুব গৈছোঁ, তাৰপৰা আহি চাওঁ নাই, মোবাইলটো নাই। তাৰপিছত সেইটো কিবা আৰু ব্যৱস্থা লোৱা নাই একো, মানে পোৱাকৈ এনেকুৱা নাই? এতিয়ালৈকে বৰ্তমান লোৱা নাই ব্যৱস্থা, কাৰণ এনেকুৱাই এতিয়া চোৰ হৈ গৈছে। চাওক, ভাড়া ৰুম বিচাৰি আহি গৈও মোবাইল চোৰ কৰি লৈ যায়, কাৰণ ইমানেই মানে চোৰৰ পাৱাৰ হৈ গৈছে এতিয়া। মানে ডিজিটেল ইণ্ডিয়া ডিজিটেল চোৰ, কাৰণ একো তালা ভাঙিবও নালাগে, কাকো একো কৰিবও নালাগে, বিন্দাছ আহিলে আহি কে কিবা কথা সুধিল আৰু কেইজনে চান্স লৈ থাকিল। যদি আপুনি যদি কিবা চান্সত যদি মানে মাথা মাৰিব পৰা নাই তো লৈ গ'ল। যেনেকুৱা দোকানবিলাকত দেখা পায় যে কিহৰ লগত মানে তাতে কি মালিকৰ লগত কথা পাতি থাকে আৰু কিছুমানে পিছপিনৰ পৰা বস্তু লৈ যায়। ছেম এতিয়া এনেকুৱা হৈ গৈছে, ভাড়া ৰুম বিচাৰি আহিছে, বাছ ভাড়া ৰুম বিচাৰি অহাৰ পিছত চান্স পাই গ'ল, মোবাইলটো লৈ গ'ল। কাৰণ এনেকুৱা এতিয়া তাৰমানে ডিজিটেল চোৰ, সেইটো কাৰণে ভিডিঅ'টো বনোৱা হৈছে যে কাৰোবাৰ লগত নহওক আৰু এনেকুৱা ঘটনা, যে মানে চবেই সতৰ্ক থাকক যে এই মানুহজন আহিল, অহাৰ পিছত মানে তাক চাব লাগিব সি কেনেকুৱা ধৰণৰ মানুহ, তাৰপিছতহে এতিয়া এনেকুৱা হৈ গৈছে। কাৰণ এতিয়া চবকে বিশ্বাস কৰিবও নোৱাৰি, কাৰণ এজনে ভুল কৰিব, ঠিকে এজনে ভুল কৰিছে, কিন্তু ভুল এজনে কৰিছে, এতিয়া গাত মানে চবৰে গাত দোষ দিয়া হৈছে। তেনেকুৱা হ'ল যে ভাড়া ৰুমটো মানুহ অকল এজনৰ কাৰণে নাথাকে, বহুত মানুহে থাকে, বহুত মানুহে লয়, বহুত মানুহ ল'লে চবটো মানুহকে ক'ব নোৱাৰি যে অঁ সিয়ে বিয়া, কাৰণ এজনৰ কাৰণে চবৰে বদনাম। এতিয়া তাৰমানে এনেকুৱাই হৈ গৈছে, কাৰণ মোবাইলটো আছিল যে মোবাইলটো লৈ গ'ল, লৈ যোৱাৰ পিছত মোবাইলটোনো কি, তাৰপিছত তাৰ নাম্বাৰ যিবিলাক থাকে সেইবিলাকহে ইম্পৰ্টেণ্ট, কিছুমান ফটোজ থাকে, ডকুমেণ্টছ থাকে, এইবিলাকহে ইম্পৰ্টেণ্ট। মোবাইলটো কিমানমান দামৰ আছিল? মোবাইলটো 12,000 মান আছিলে। আৰু কিমানমান দিন হৈছিল কিনা? 1 বছৰ হোৱা নাই, 1 বছৰ অলপ কম আছে, কম আছে, 8-9 মাহমান হৈছে আৰু, 8-9 মাহমান হৈছে। মানে এনেকুৱা আৰু ঘটনা কাৰো লগত হ'ব নালাগে নেকি? সেইটো আৰু, সেইকাৰণে এনেকুৱা কাৰো হ'ব নালাগে আৰু, সেইটো কাৰণে। কাৰণ ভিডিঅ'টো এনেকুৱাকৈ শ্বেয়াৰ কৰি দিয়ক যে মানে এতিয়া কোনোবাই চোৰ কৰাৰ আগত ভাবিব লাগিব, নাই সেইটো যে ঘৰত যাম এইবাৰ আমাৰ এনেকুৱা হ'ব, কাৰণ এনেকুৱাকৈ শ্বেয়াৰ কৰি দিয়ক ন। কাৰণ এতিয়া ইয়াৰ লগত যেনেকুৱা হৈছে পুৰা শ্বেয়াৰ কৰি দিয়ক, তাৰমানে চবকে গম পাব লাগিব যে এনেকুৱা ঘটনা আৰু নেক্সট টাইম হ'ব নালাগে বুলি। মানে চবকে মানে এইটো কাৰণে এইটো ভিডিঅ' বনোৱা হৈছে যে চবেই যাতে গম পায় বাছ এনেকুৱা আৰু হ'ব নালাগে। চ' আজিৰ ভিডিঅ'টো সেইকাৰণে বনোৱা হৈছিল, আৰু ভিডিঅ'টো যদি মানে ভাল লাগে তেতিয়াহ'লে সাবস্ক্রাইব করে দিব আর শেয়ার কিন্তু করে দিব, সবকে শেয়ার করে দিব নাকি? সবকে শেয়ার করে দিব, মানে সবাই গম পাব লাগে, গম পাব লাগে। বাস জয় অসম।